বতৰটো ইমান ভালো নহয় বৰষুণ আহি বধৰিছে পুৰা তথাপিও যাব ওলাইছো আমাৰ লগত এই দুজনো যাব মহাশয় এখেতো যাব সো এতিয়া আমি যাব ৰেডি কিন্তু গাড়ী এখন আহি পোৱা নাই দেখি আছো বহুত দীঘলীয়া দেই ভাল লাগিছে আহি পুৰা গছ গছনিৰে ভৰা সেউজীয়া সেউজীয়া গৈ আছে এনেকৈ খোজকাঢ়ি গাড়ী এতিয়া পিছফালে বহুত আহি আছে দলং গৈ থাকোঁ এখন দলং আহি পাইছোঁ বহুত দলংখন বহুত ভাল লাগিছে দলং দলং বেছি দীঘলীয়া নহয় চৰ্ট দলং ক'লে যে পৰিৱেশটো এনেকুৱা ইমান ধুনীয়া সুন্দৰ মানে এইখন এখন দলং অল বেকগ্ৰাউণ্ডটো দেখাবলৈ চেষ্টা কৰি তাতে মই হেৰিছোঁ শুনো কলেজত আহি পালোঁ এইবোৰ মানুহ টপ ফ্লৰত আহি পাইছোঁ এতিয়া আমি মানে কলেজত আহি বহুত ভাল লাগিল এখন কলেজত আহি নিজকো ভাল লাগিছে এখন কলেজ এদিনো আহি পোৱা নাছিলে আজি ফাৰ্ষ্ট টাইম আহিছোঁ আমি ভোট দিয়েছি পানি বিতরণ নিত দলটি আর কি
Sunside, Horozao, Iman Dem Saluaro.